3 ছেকেণ্ড মৌন প্ৰাৰ্থনা অসমৰ টিকটক ষ্টাৰসকললৈ বাবে। কি কৰিলে, কিয় এনেকুৱা কৰিলে, কিয় কি কাৰণত টিকটক ডিলিট কৰিলে? মোদীয়েতো একেবাৰে বেয়া কাম কৰিলে, আমাৰ এতিয়া টিকটক ৰিপ্ৰেজেণ্ট কৰা খবৰ এইদৰে কি হ'ব? তেওঁ ক'ত থাকিব? টিকটক ৰিপ্ৰেজেণ্ট কৰাৰ এইদৰে কি কৰিব? টিকটকত মুজৰা কৰা কেইটাৰ কি হ'ব? আমাৰ বুঢ়া আংকুল কেইটাৰ কি হ'ব? কলিমাই কেইটাৰ কি হ'ব? ক'ত যাব তাও? কিয় এনেকুৱা কৰিলে মোদী? হা, তাৰমানে অসমক ইমান নাম মান সন্মান আনি দিয়ে আছিল টিকটকৰ পৰা, সাধাৰণ টিকটক আপুনি কিয় দিলে কৰিলে মোদী? প্লিজ কৰিব নালাগিছিল, বহুত ভুল কাম কৰিছে, বহুত ভুল কাম কৰিছে। তাহোন অসমৰ কাৰণে কিমান কি কৰা নাই, কিমানে কাপোৰৰ কলা, কিমানে আপোনাৰ কি কৰিছে ভগৱান! আয়োগে ভাবাই লাগা পৰীক্ষা বাদ দি হ'লেও টিকটক কৰিছে, কিমান কি কৰিছে ভগৱান! তথাপিতো মোদী, আপুনি নুগুণ লাগ, তাৰ কথা কিয় টিকটক বেন কৰিছে? লাগালি চাইনা কাম মাত্ৰতে সুমে দিলেও লাগে টিকটক ৰাখক, ইমান বেয়া কাম কৰিব নালাগিছিল। আপুনি তো ক'ত থাকিব? ইনষ্টাগ্ৰামত ফ'ল' কৰিব কৈ কৈ কান্দি কান্দি মোক কান্দি দিছে, মই কালিৰ পৰা উঠবাই পৰা নাই, যি দুখ লাগি আছে। তাৰ ভিডিঅ'গিলা চাইছে, যিমান কান্দিছে, ইমান বেয়া কাম কৰিব নালাগিছিল, বেয়া কাম কৰিব নালাগিছিল। আপুনি তো কেনেকৈ চলিব কওকচোন? ইমান সিদিনা ডাউন চেলিব্ৰিটি হৈছিল, মাত্ৰ 2 দিন হোৱাই নাছিল, আৰু আপুনি এওঁলোকে টিকটক বেন কৰি দিছে। বেয়া কথা, বেয়া কথা পাব, পাব কেনে পাইছা বেটা? 2 দিনৰ ষ্টাৰ পাইছিল টিকটক ষ্টাৰ, মজা! নৰেন্দ্ৰ মোদী জিন্দাবাদ, ফালি দিছি তোহাৰ টিকটক ষ্টাৰ কৰিছে, কেনে পাইছা? কান্দা বুলি ভাবিছিলে, বেয়া ভাল পাইছো, বেয়া ভাল পাইছো, কি ক'ম ভগৱান! ৰিলেক্স, আজি 2 দিন খালি ৰাতি খালিৰ পৰা জিতে পৰা আপোনাৰ কথাটো শুনছো, বিদ্যা আজি এঘৰটাক লৈ হাৰিব নাই, ইমান টোপনি টিকটক বন্ধ কৰে, ইমান টোপনি বিলিভ কৰক, যোনে যি কৰক, মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰক, এইকেইটাক লাগে, কাৰণ এইকেইটাই ক'ত লুকুৱাইছে, ক'ত সোমাইছে। কোনোবাই টিকটক বন্ধ কৰিবা, ইণ্ডিয়ান আৰ্মিক পইচা দিয়াৰ কাৰণে দেশৰ দেশক ৰক্ষা কৰি পাৰিছে। আইয়ে বাবা, এইকেইটা ক'ত গেল, কি কি দেখাইছে টিকটক কৰিছিল ভগৱান! জয় শ্ৰীৰাম ভগৱান ষ্টাৰবিলাকক, টিকটকৰ। মই তেখেতসকলৰ যাতে সেই ষ্টাৰ ৰেংকটো যাতে সদগতি লাভ কৰে, তাকে মই আপোনাৰ কামনা কৰিছোঁ ভগৱান। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগছে, প্লিজ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দে। আমাক লাইক নকৰিলেও হ'ব, ছাবস্ক্ৰাইব কৰি দিব দেই।